আজি যিহেতু দেৱালী, সেয়েহে আমি গোটেইবোৰে মিলি কলগছ, খেজুৰ পাত আৰু ফুল ছিঙি আনিলোঁ। এয়া কণমানিহঁতৰ পদূলিত কলগছ পোতা হৈ গ'ল। আৰু আনফালে আমাৰ মিষ্টাৰে এয়া বাঁহ কাটি আছে কলগছত সানিবলৈ, তাতে আমি চাকি জ্বলাম। এয়া আমাৰ কলগছ পোতা হৈ গ'ল, বাঁহডাল আৰু পুতি দিলে হৈ যাব। এইফালে কুটুৰ পৰা ফটো উঠি আছে, বৰমা, বৰতা, এইফালে মায়ে জ্বলাই আছে চাকি, এয়া খুৰাইকে কুটুক ফটো উঠাই আছে। কুটু এইফালে পৰা চাই দিয়া, হেপী দেৱালী বুলি কৈ দিয়া মা। এইডাল আমাৰ কলগছ এনেদৰে ড্ৰামতে পুতি দিছোঁ। আমাৰ গাঁৱৰ ঘৰৰ কলগছ এনেদৰে আমি পুতোঁ। এইফালে মায়ে জ্বলাই আছে চাকি, মই জ্বলালোঁ বাৰু অলপ চলপ, এতিয়া মাও জ্বলাই আছে। এইফালে বৰতাই চাই আছে, কেনেকুৱা লাগিছে কৈ দিয়া, হেপী দেৱালী বুলি এবাৰ কৈ দিয়া। দেৱালী বুলি আমি খুৰীহঁতৰ ঘৰলৈ আহিছিলে, এয়া কণমানিৰ পৰা সাজি কাচি একেবাৰে পুৰা দেৱালী লাগি গৈছে। কিবা এটা কোৱা সকলোকে বৌৰ চেনেলৰ পৰা হেপী দেৱালী উইচ কৰিছোঁ। মাইনা কিবা এটা কৈ দিয়া, হেপী দেৱালী। এতিয়া আমি খুৰাহঁতৰ ঘৰত ফটো উঠিবলৈ গোটেইবোৰে ৰেডি হৈ আছো। এইফালে খুৰী, আনফালে মই। খুৰাই ধুনীয়া ধুনীয়া লাইট কিছুমান কিনি আনিছিলে আৰু আমি বহি বহি গোটেইবোৰে পোজ চেঞ্জ কৰি কৰি ফটো উঠি আছিলোঁ, ৰিলচ বনাইছিলোঁ। সঁচাকৈ বহুত ভাল লাগিছিলে লাইটকেইটা। কণমানি আৰু কুটু আহি গৈছে আমাৰ লগত। আনফালে খুৰীও ৰেডি হৈ আছে ফটো উঠিবলৈ। এয়া খুৰী আৰু কুটু। লাইটছবোৰ সঁচাকৈ বহুত মৰম লগা অকণমানি আছিলে, বহুত ভাল লাগিছিলে। এয়া খুৰীয়ে ধুনীয়াকৈ ৰংগোলী বনাইছিলে। এনেদৰে ভাবিছোঁ খুৰীহঁতৰ ঘৰত গাড়ী জ্বলাওঁ। কি নজ্বলে, এইবোৰ গোটেইবোৰে দেৱালীৰ প্ৰস্তুতি কৰি আছে। এইফালে এজনী আছে, কিন্তু লাভ কৰিছে, পিঠিখনে দেখাই দিছে। চাই দিয়া এবাৰ, চাই দিয়া। আমাৰ গোটেই বহুত ভয় কৰি আছে দেই আজি। হেপী দেৱালী। আমাৰ কুটুৱে বহুত ভয় কৰি আছে, তথাপিও এডাল খুৰাকৰ লগত ফুজাৰি লৈছে বাৰু। কুমি ফাই ফাই কুমি ফাই ফাই।